বিশাল দীপাঙ্কৰ সহ 41টা গোচৰৰ ফাইল খুলিলে CBI-এ বিশাল সুমি অমলান স্বপ্ননীলক জেলতে জেৰা চলাবলৈ সাজু CBI-এ পাছে পলাতক দীপাঙ্কৰ বৰমনৰ মূৰত কোন শক্তিশালী চক্ৰৰ হাত দুমাহ হবলৈ হল পিছে আজিও সন্ধান নাই মহাপ্ৰবঞ্চক দীপাঙ্কৰ বৰমনৰ 2000 কোটিৰ কেলেংকাৰীৰ খলনায়ক দীপাঙ্কৰ বৰমনৰ সন্ধান উলিওৱাত ব্যৰ্থ অসম আৰক্ষীৰ হাতৰ পৰা গ'ল ট্ৰেডিং কেলেংকাৰীৰ গোচৰৰ ফাইল CBI-এ নতুনকৈ আৰম্ভ কৰিব ৰাজ্য জোকাৰি যোৱা ট্ৰেডিং কেলেংকাৰীৰ তদন্ত ৰাজ্যত পুনৰ ধাৰাবাহিক অভিযান চলাবলৈ সাজু হোৱা কেন্দ্ৰীয় তদন্তকাৰী সংস্থাটোৱে খুলিছে ইটোৰ পিছত সিটো ট্ৰেডিং প্ৰবঞ্চনাৰ গোচৰৰ ফাইল CBI-এৰ এগৰাকী IGP পৰ্যায়ৰ বিষয়াই সমজি লৈছে 41টা গোচৰৰ ফাইল ইফালে এই তদন্ত প্ৰক্ৰিয়া আৰম্ভণিৰ সময়তে পুনৰ ঘটিল আন এক ভয়ানক অনলাইন ট্ৰেডিং প্ৰবঞ্চনাৰ ঘটনা গুৱাহাটীতে কাৰ্যালয় খুলি 500 কোটি টকাৰ লুণ্ঠন চলোৱা ঋষিৰাজ বৰাক গ্ৰেপ্তাৰ কৰি জেললৈ পঠিয়ালে আৰক্ষীয়ে গীতানগৰ আৰক্ষী থানাৰ নতুন ট্ৰেডিং গোচৰ CBI-ক গতাবনে নাই সেয়া এই পৰ্যন্ত অৱশ্যে স্পষ্ট হোৱা নাই ইফালে স্বয়ম্ভূ ট্ৰেডিং গুৰু স্বপ্ননীল দাস বিশাল সুমি তাৰ্কিক অমলান বৰাসহ প্ৰবঞ্চক ৰঞ্জিত কাকতি আৰু YBY কাণ্ডৰ ধুৰন্ধৰক কাৰাগাৰৰ ভিতৰতে জেৰা চলাব CBI-ৰ দলে কিন্তু DB ষ্টকৰ মালিক দীপাংকৰ বৰ্মনক গ্ৰেপ্তাৰৰ বাবে আৰক্ষী সাজু হোৱা বুলি দাবী কৰিছিল অসম আৰক্ষীৰ সঞ্চালক প্ৰধান GP সিঙে যদিও সেয়া সম্ভৱ হৈ নুঠিল আজি পৰ্যন্ত আনহাতে CBI-এ প্ৰাথমিক পৰ্যায়ত সংগ্ৰহ কৰিছে প্ৰবঞ্চনাৰ বলি হোৱা লোকৰ তালিকা আৰু লুণ্ঠনৰ ধনৰ পৰিমাণ গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট